নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মোৰ আজিৰ এই নতুন ভিডিঅ'টিত তোমালোকক স্বাগতম জনাইছোঁ মই আজিৰ ভিডিঅ'টিত নৱমান শ্ৰেণীৰ সাধাৰণ গণিতৰ অনুশীলনী ছিক্স পইণ্ট টুত যিখিনি প্ৰশ্ন আছে সেইখিনিৰ উত্তৰবোৰ কি ধৰণে উলিয়াব পাৰি সেইখিনি আলোচনা কৰিম এতিয়া চোৱা এক নম্বৰ প্ৰশ্নটোত কিতাপত দিয়া আছে এটা চিত্ৰ দিছে ছিক্স পইণ্ট টু এইট বুলি নাম্বাৰ দি ধৰিছে সেই চিত্ৰটোত এক্স আৰু ৱাইৰ মানকেইটা আমাক উলিয়াব কৈছে আৰু তাৰ লগতে দেখুৱাবলৈ কৈছে যে এ বি আৰু চি ডি ৰেখা দুডাল সমানল এতিয়া ইয়াত এনেকৈ এটা এক্স কোণৰ নাম দিছে ইফালে এটা ৱাই কোণৰ নাম দিছে সেইকেইটাৰ মান নিৰ্ণয় কৰিব লাগে আৰু লগতে এ বি আৰু চি ডি ৰেখা দুডাল সমান্তৰাল বুলিও দেখুৱাব লাগে গতিকে মই প্ৰথমতে কি কি দিয়া আছে সেইখিনি লিখি ললোঁ আৰু কি নিৰ্ণয় কৰিব লাগে আৰু কি দেখুৱাব লাগে সেইকেইটা লিখি লৈছোঁ তাৰপিছত এতিয়া আহি লৈছোঁ এন এল এ এই কোনটো মান দিয়া হৈ আছে পঞ্চাছ ডিগ্ৰী গতিকে এন এল এ টো যদি পঞ্চাছ ডিগ্ৰী হয় তাৰ লগত বি এল পি এইখিনি এইটো পি উইণ্ডো আছে এই বি এল পি কোনটো এই বিপৰীত ফালে থকা সন্মুখাসন্মুখী কোনটো কি হ'ব ইয়াৰ লগত বিপ্ৰতি কোন হিচাপে সমান হৈ পৰিব গতিকে এন এল এ আৰু বি এল পি এই দুটা যদি বিপ্ৰতি কোণ হিচাপে সমান হয় তেন্তে বি এল পিৰ মানটোও হ'ব পঞ্চাছ ডিগ্ৰী কাৰণ প্ৰশ্নত আমাক এন এল এটো পঞ্চাছ ডিগ্ৰী বুলি দিয়া হৈ আছে এতিয়া আকৌ বি এল পি কোণৰ লগত এক্সটো যোগ কৰিলে আমি ওৱান এইট্টি ডিগ্ৰী পাওঁ বা তোমালোকে এন এল এৰ লগত এক্সটো যোগ কৰিলেও ওৱান এইট্টি ডিগ্ৰী পাবা কাৰণ এই দুটা কি হয় ৰৌখিক জুৰিয়াকোণ বা এই দুটা ৰৈখিক যুৰিয়াকোণ এতিয়া বি এল পি আৰু এক্সৰ যোগফল যদি বা ৰৌখিক যুৰিয়াকোণ হোৱাৰ বাবে এশ আশী ডিগ্ৰী হয় তাৰে বি এল পি যদি ফিফটি হয় এক্সৰ মানটো আমি উলিয়াব পাৰিম গতিকে এক্সৰ মানটো হ'বগৈ ওৱান এইট্টি ডিগ্ৰী মাইনাছ ফিফটি কৰি পেলাই আমি পাওঁ ওৱান থাৰ্টি ডিগ্ৰী গতিকে প্ৰথম আমাক উলিয়াবলৈ দিয়া এক্সৰ মানটো উলিয়ালো তাৰপিছতে আহিলো ৱাই কোণৰ মাপটো কেনেকৈ উলিয়াম এতিয়া চি পি এম আৰু ৱাই কোণ তোমালোকে যদি চোৱা চি পি এম চি পি এম এইফালে চি পি এম এই কোনটোৰ মাপটো আমাক প্ৰশ্নত দিয়া হৈ আছে ওৱান থাৰ্টি ডিগ্ৰী তাৰ লগত এল পি ডি বা ৱাই কোণ যিটো সেইটো সমান গতিকে চি পি এমটো যিহেতু প্ৰশ্নত দিয়া আছে ওৱান থাৰ্টি ডিগ্ৰী গতিকে ৱাই টু ওৱান থাৰ্টি ডিগ্ৰী হ'ব এতিয়া আমি দেখিলোঁ যে এক্স আৰু ৱাই দুয়োটাই ওৱান থাৰ্টি ডিগ্ৰী গতিকে প্ৰত্যেকে যিহেতু ওৱান থাৰ্টি ডিগ্ৰী সেয়ে আমি ক'ব পাৰোঁ যে এক্স ইকুৱেল টু ৱাই কিন্তু তোমালোকে যদি চোৱা এ বি আৰু চি ডি ৰেখা দুডালৰ বাবে এই এম এন যিডাল ত্ৰ্যক সেই ত্ৰ্যক বা চেডকডালৰ সাপেক্ষে এক্স কোনটোৱে ৱাই কোনটোৰ লগত কি হৈ আছে একান্তৰ কোন হৈ আছে চিত্ৰটোত চোৱা এই দুটা এটা আনটোৰ লগত একান্তৰ মানে বিপৰীত ফালে এনেকুৱা ধৰণে বিপৰীত বিপৰীত ধৰণে গঠন হোৱা কোন হোৱা বাবে গতিকে যদি এই দুটা একান্তৰ কোন হয় তেতিয়াহ'লে একান্তৰ অন্তঃ কোণৰ যিটো বিপৰীত উপপাদ্য আছিলে সেই উপপাদ্যটোৰ মতে আমি ক'ব পাৰোঁ যে এ বি আৰু চি ডি ৰেখা দুডাল সমান্তৰাল গতিকে এই ধৰণে আমি এক নম্বৰ প্ৰশ্নটো মানকেইটা নিৰ্ণয় কৰি প্ৰমাণটো কৰিব পাৰোঁ তাৰপিছত আহিলো এতিয়া দুই নম্বৰ প্ৰশ্নটোলৈ ইয়াত আমাক কৈছে চিত্ৰ ছিক্স পইণ্ট টু নাইনত এই চিত্ৰটোত আমাক এ বি আৰু চি ডি সমান্তৰাল বুলি কৈছে এ বি ডালে চি ডি ডালে সমান্তৰাল আকৌ চি ডি ই এফৰ লগত সমান্তৰাল চি ডি আকৌ বেলেগ এডাল লেখা ই এফৰ লগত সমান্তৰাল দিছে আৰু ৱাই আৰু জেট কোন দুটাৰ অনুপাত এ টো কোন আৰু এটো কোণৰ অনুপাত থ্ৰী ইছ টু ছেভেন বুলি কৈছে আমি এই এক্স কোনৰ মাপটো নিৰ্ণয় কৰিব লাগে এতিয়া প্ৰশ্নত আমাক এনেকে চিত্ৰটো দিছে আৰু তাৰ পৰা আমি দেখিছোঁ যে এ বি আৰু চি ডি সমান্তৰাল আৰু চিডি আৰু ই এফ সমান্তৰাল তেতিয়াহ'লে এ বি আৰু ই এফ এই দুইডাল ৰেখাই একেডাল ৰেখা চি ডিৰ লগত সমান্তৰাল তাৰমানে আমি ক'ব পাৰোঁ যে এ বি আৰু চি ডিও ইফো পৰস্পৰ সমান্তৰাল হ'ব কিয় কাৰণটো আমি লিখি দিছো একেডাল ৰেখাৰ লগত সমান্তৰাল ৰেখাবোৰো পৰস্পৰ সমান্তৰাল হয় গতিকে এ বি আৰু ই এফ প্ৰত্যেকেই চি ডিৰ লগত সমান্তৰাল হোৱাৰ বাবে এ বি আৰু ই এফ সমান্তৰাল হৈছে গতিকে আমি এইটো কথা পালোঁ তাৰপিছত এতিয়া আহিলো এ বি আৰু চি ডি যিহেতু এই দুডাল সমান্তৰাল ৰেখাৰ প্ৰশ্নত দিয়া আছিলে আৰু পি কিউ সিহঁতৰ বাবে এডাল চেদক বা ত্ৰ্যক তেতিয়াহ'লে এক্স আৰু ৱাই কোণৰ সমষ্টিটো হ'ব এশ আশী ডিগ্ৰী কাৰণ এই দুটা কি হয় চোৱা এই ত্ৰ্যকডালৰ বাবে ইয়াৰ একেফালে থকা অন্তঃ কোণ গতিকে আমি এটা উপপাদ্য পাইছিলো যে সমান্তৰাল ৰেখাৰ তৃৰ্জকৰ বা চেদকৰ একেফালৰ অন্তঃকোণবিলাকৰ সমষ্টি ওৱান এইট্টি ডিগ্ৰী হয় ঠিক তেনেকৈ এপিনৰ এইটো কোণ আৰু এইটো কোণ এই দুটাৰ সমষ্টিও যদি আমি একেফালৰ অন্তঃগোন হিচাপে চাওঁ সেইটো দুই সমকোণৰ সমান হ'ব গতিকে আমি কাৰণটো লিখি দিলোঁ এক্স প্লাছ ৱাই ওৱান এইট্টি ডিগ্ৰী সমীকৰণ এক ধৰি পেলাই যিহেতু ৰেখাৰ সমান্তৰাল ৰেখাৰ চেদকৰ একেফালে থকা অন্তঃকোণবোৰ পৰস্পৰ সম্পূৰক হয় মানে সমষ্টিটো ওৱান এইট্টি ডিগ্ৰী হয় সেয়ে এক্স আৰু ৱাই কোন দুটা যোগ কৰিলে আমি ওৱান এইট্টি ডিগ্ৰী পাম এইটো এক নং সমীকৰণ ধৰি ললোঁ আকৌ এ বি আৰু ই এফ সমান্তৰাল এ বি ডাল ই এফ ডালৰ লগত সমান্তৰাল আৰু পি কিউৱে ইহঁতৰ ছেদক তেতিয়াহ'লে এক্স কোনটোৱে জেদ কোনটোৱে একান্তৰ কোন হিচাপে সমান হ'ব কাৰণ এইটো এনেকৈ গঠন হৈছে আৰু জেদটো বিপৰীত ফাললৈ স্তিৰজকডালৰ বিপৰীত ছাইডে গঠন হৈছে গতিকে এক্সৰ লগত যেনেকৈ এ কোনটো একান্তৰ হ'ব পাৰে ঠিক তেনেকৈ জেদটো একান্তৰ হ'ব গতিকে এক্স আৰু জেদ সমান এতিয়া এক্স আৰু জেড জেদ যেতিয়া সমান হৈ গ'ল তেতিয়াহ'লে এক্সৰ মানটো আমি এক নং সমীকৰণত বহুৱাই দিওঁ য'ত এক নং সমীকৰণত কি আছিলে এক্স প্লাছ ৱাই ইজ ইকুৱেল টু ওৱান এইট্টি ডিগ্ৰী তাত আমি এক্সৰ সলনি জেড বহুৱাই দিলোঁ তেতিয়াহ'লে আমি পাম জেড প্লাছ ৱাই ইজ ইকুৱেল টু ওৱান এইট্টি ডিগ্ৰী অৰ্থাৎ ৱাই প্লাছ জেড ইজ ইকুৱেল টু ওৱান এইট্টি ডিগ্ৰী আকৌ আমাক দিয়া হৈ আছে ৱাই আৰু জেডৰ অনুপাতটো থ্ৰী ইজ টু ছেভেন এতিয়া ৱাই আৰু জেদ কোন দুটাৰ অনুপাত যদি থ্ৰী ইজ টু ছেভেন হয় তেতিয়াহ'লে আমি ৱাইৰ মানটো নিৰ্ণয় কৰিবলৈ হ'লে ৱাইৰ বাবে কি কিমান ভাগ আছে তিনি ভাগ আৰু মুঠতে এই দুটাৰ সমষ্টি হৈছে থ্ৰী প্লাছ ছেভেন টেন গতিকে দহ ভাগৰ তিনি ভাগ হ'ব ৱাইৰ মান কাৰ দহ ভাগৰ তিনি হ'ব ৱাই আৰু জেডৰ সমষ্টিটো ওৱান এইটি ডিগ্ৰী নহয় ইন্টু ওৱান এইটি ডিগ্ৰী অৰ্থাৎ ওৱান এইটি ডিগ্ৰীৰ দহ ভাগৰ তিনি হ'ব ৱাই তেতিয়া জিৰ' জিৰ' দুটা কাটা গ'ল গতিকে তলত একহে থাকিলে ওপৰত তেতিয়াহ'লে তিনি আৰু ওঠৰ থাকিলে তিনি আৰু ওঠৰ পূৰণ কৰি দিয়া ফিফটি ফ'ৰ ডিগ্ৰী হ'ব ৱাইৰ মান এতিয়া জেদৰ মানটো কি হ'ব ছেভেন বাই টেন ইন্টু ওৱান এইট্টি ডিগ্ৰী এতিয়া এই শূন্য দুটা কাটি দিয়া কাৰণ দহভাগৰ সাত ভাগ আছিলে জেদ গতিকে ছেভেন বাই টেন ললোঁ ইন্টু ওৱান এইট্টি ডিগ্ৰী জিৰ' জিৰ' আকৌ কাটি গ'ল সাত আৰু ওঠৰ পূৰণ কৰি আমি পাওঁ এশ ছাব্বিছ গতিকে জেদৰ মানটো এশ ছাব্বিছ ডিগ্ৰী পালোঁ ইয়াত আচলতে ৱাইৰ মানটো আমি নিৰ্ণয় নকৰিলেও হয় গতিকে তোমালোকে এই শাৰীটোৰ পৰা জেদৰ মানটোৱে এক্সৰ মানুহ হ'ব তাৰমানে জেদ টো এশ ছাব্বিছ গতিকে এক্স কোনটোৰ মানো হ'ব এশ ছাব্বিশ ডিগ্ৰী আশা কৰিছো এই প্ৰশ্নটোতে তোমালোকে বুজিব পাৰিছা এতিয়া তিনি নম্বৰটোলৈ আহিছো ইয়াত আমাক এটা এই ধৰণে থ্ৰী পইণ্ট ছিক্স পইণ্ট থ্ৰী জিৰ চিত্ৰটো চাবলৈ দিছে য'ত এ বি আৰু চি ডি সমান্তৰাল এ বি আৰু চি ডি এনেকে দুডাল সমান্তৰাল ৰেখা আঁকিছে আৰু ই এফডাল চি ডিৰ ওপৰত লম্ব ইফাল চি ডি ওপৰত আৰু জি ই ডি কোনটো এশ ছাব্বিছ ডিগ্ৰী এই চি ডি ওপৰত লম্ব হোৱা মানে এডাল এ বি ওপৰতো লম্ব হৈছে দেই গতিকে দুই পিনে ৰেখাডাল লম্ব কাৰণ এবি আৰু চি ডি যে সমান্তৰাল সেয়ে ই এফডাল এ বি চি ডি প্ৰত্যেকৰ ওপৰতে লম্ব হৈ আছে এতিয়া জি ই ডি কোনটো এশ ছাব্বিছ ডিগ্ৰী যদি দিয়া আছে তেতিয়াহ'লে আমি এ জি ই জি ই এফ আৰু এফ জি ই এই কোনকেইটা মান নিৰ্ণয় কৰিব লাগে এতিয়া তোমালোকে চোৱা কি কি দিয়া হৈ আছে এইখিনি লিখি ললো এ বি সমান্তৰাল চি ডি এনেকে এইখিনি তোমালোকে প্ৰশ্নৰ পৰা লিখি ল'বা তাৰপিছত এতিয়া তাৰ পৰাই আমি যদি চাওঁ এ বিডাল চি ডিৰ লগত সমান্তৰাল আৰু জি ই তাহাঁতৰ এডাল কি হয় চেদক বা ত্ৰিজক এই ত্ৰিজকডাল এ জি ই কোনটো আৰু জি ই ডি এই দুটা গতিকে এ জি ই আৰু জি ই ডি সমান্তৰ কোণ হোৱাৰ বাবে তাৰমানে এ জি ই ৰ মানটো যদি এশ ছাব্বিশ ডিগ্ৰী কিয় হব এ জি ইটো এশ ছাব্বিছ ডিগ্ৰী কাৰণ জি ই ডিৰ লগত সমান আৰু আমাক প্ৰশ্নত জি ই ডিটো এশ ডিগ্ৰী দিয়া আছে গতিকে এ জি ই ইকুৱেল জি ই ডিৰ সমান হৈ পেলাই এশ ছাব্বিছ ডিগ্ৰী এতিয়া জি ই ডি টো যদি এশ ছাব্বিছ ডিগ্ৰী দিয়াই আছে তেতিয়াহ'লে জি ই ডিৰ সলনি আমি দুটা কোণৰ যোগফল লিখিব পাৰোঁ এটা হৈছে এ কোণ আৰু এটা হৈছে এইটো তাৰমানে জি ই এফ আৰু এফ ই ডি এই দুটা কোন যোগ কৰিলে এশ ছাব্বিছ ডিগ্ৰী হয় তাৰে জি ই এফ প্লাছ এফ ই ডি টো নাইনটি ডিগ্ৰী হ'ব কাৰণ ই এফ ডাল চি ডিৰ ওপৰত সমান্তৰাল ই এফ যদি চি ডিৰ ওপৰত সমান্তৰাল এই কোনটো নব্বৈ ডিগ্ৰী গতিকে এ ই ডি টোৰ ঠাইত নব্বৈ ডিগ্ৰী পাতিছোঁ ইজিকুৱেল ওৱান টুৱেণ্টি ছিক্স গতিকে জি ইফৰ মানটো হ'ব ওৱান টুৱেণ্টি চিক্স ডিগ্ৰী মাইনাছ নাইণ্টি ডিগ্ৰী কৰি পেলাই পাম থাৰ্টি ছিক্স ডিগ্ৰী গতিকে আমি এ জি ইৰ মান উলিয়ালোঁ জি ই এফৰ মান উলিয়ালো এইবাৰ উলিয়াব লাগিব এফ জি ই কোণৰ মান এতিয়া চোৱা এ জি ই আৰু এফ জি ই এ টু আৰু এ টু কোন এই দুয়োটা কোণৰ সমষ্টি এশ আশী ডিগ্ৰী হয় কিয় কাৰণ এ বিৰ ওপৰত যিডাল আপত্তিত পৰস্পৰ কি হয় এই দুটাৰ সমষ্টি ওৱান এইটি ডিগ্ৰী তাৰে এ জি ইটো আমি পাইছো ওৱান টুৱেণ্টি চিক্স ডিগ্ৰী প্লাছ এফ জি ইজকুৱেল ওৱান এইট্টি ডিগ্ৰী হলে এফ জি ইটো হ'ব ওৱান এইট্টি মাইনাছ ওৱান টুৱেণ্টি ছিক্স কৰি পাম ফিফটি ফ'ৰ ডিগ্ৰী গতিকে এই ধৰণে আমি এ জি ই জি ই এফ আৰু এফ জি ই এই তিনিটা কোণৰ মানকেইটা উলিয়ালো আশা কৰিছো এই প্ৰশ্নকেইটাৰ ইয়াৰ পিছৰ ভিডিঅ'টোত মই চাৰি পাঁচ আৰু ছয় যিকেইটা প্ৰশ্ন আছে সেইকেইটাৰ মানবিলাক কেনেকৈ উলিয়াব পাৰি বা কিবা প্ৰমাণ কৰিবলৈ যদি দিছে সেইখিনি আমি সেই পিছৰ ভিডিঅ'টোত তেতিয়া আলোচনা কৰিম সেইটো ভিডিঅ'ত আজিলৈ ইমানেই ধন্যবাদ